সুরে নাচিকায় ফুলে খুনা রুগালো দিয়া ওই কিনু সাহনি রে ৰঙালীৰ আনন্দত মতলীয়া ৰাজ্যবাসী ঢোল পেপাৰ মাতত গুঞ্জৰিত প্ৰতিটো প্ৰান্ত বিহুৰ মাজতে জুবিনলৈ শ্ৰদ্ধাঞ্জলি আজি তেওঁ নথকাৰ অনুভৱ সকলোৱে কৰিছে বিহু যেন নালাগিছিল নাহৰ নাগালে নাহৰ ফুলাৰ বতৰ নাহৰ মোৰ মৰমৰ নাহৰ সঁচাকৈ উৰুঙা উৰুঙা এইবাৰৰ ৰঙালী তেওঁক সকলোৱে মনত পেলাইছে এবাৰলৈ সোণাপুৰত বাঁহীৰ সুৰ ঢোল আৰু তালেৰে কিংবদন্তী জুবিন গাৰ্গলৈ বিশেষ শ্ৰদ্ধাঞ্জলি প্ৰতি বছৰৰ দৰে এইবাৰো সোণাপুৰৰ চৰকাৰী বৃদ্ধাশ্ৰমত ডিমৰীয়াৰ দল সংগঠনে আয়োজন কৰিলে বিহু কিন্তু এইবাৰ বিহু যেন কিছু ব্যতিক্ৰম পূৰ্বৰ দৰে এইবাৰ বিহুত নহল কোনো নাচ গান নহল কোনো আনন্দ কেৱল ৰক্ষা কৰিলে পৰম্পৰা আন কেইবছৰৰ দৰে ডিমৰীয়া বিকাশ মঞ্চ আন্তঃ ডিমৰীয়া আঞ্চলিক ছাত্ৰ সন্থা বৃহত্তৰ সোণাপুৰৰ নাগৰিক মঞ্চ বৃহত্তৰ ডিমৰীয়া জ্যেষ্ঠ নাগৰিক সমিতি আৰু বৃহত্তৰ সোণাপুৰ গাঁও সুৰক্ষা সমিতিয়ে আয়োজন কৰিলে বিহুৰ প্ৰথমতে আমি জুবিন গাৰ্গ ডাঙৰীয়া আমাৰ মাজৰ পৰা হেৰাই যোৱা বেছি দিন হোৱাই নাই আমি সকলোৰে মনত আমাৰ দুখ বেদনা আছে আৰু সেই উদ্দেশ্যে আমি জুবিন গাৰ্গ ডাঙৰীয়াৰ প্ৰতিচ্ছবিৰ সন্মুখত বন্তি প্ৰজ্বলন আৰু এখনি গামোচা আগবঢ়াই আমি তেওঁলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ আৰু এইবাৰ আমি বিহু নচাৰ পৰিৱৰ্তে আমাৰ ডিমৰীয়া অঞ্চলৰ একাংশ শিল্পীয়ে বাঁহীৰ সুৰত জুবিন গাৰ্গ ডাঙৰীয়াৰ একাংশ গীতৰ সুৰৰ ৰহৰ তুলি তেওঁলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে ঢোল তাল আৰু বাঁহীৰ সুৰেৰে আজি এই অনুষ্ঠানটি উজ্জীৱিত হৈ পৰিল ককা আইতাসকলক বিহুৱান আগবঢ়াই সেৱা জনোৱাৰ লগতে সোৱাদ লয় লাৰু পিঠাৰ শিল্পী মৃদুল ডেকাৰ বাঁহীৰ সুৰত প্ৰাণ পাই উঠা মায়াবিনী শীৰ্ষক গীতটিয়ে আৱেগিক কৰে সকলোকে আজি সঁচাকৈয়ে তেওঁ নাই আজি সঁচাকৈয়ে উকা ৰঙালী ব্যুৰো ৰিপৰ্ট আসাম টক্স